পরে রান্দা বাইরে করে হেরা খাইলছে জলদি আমার ফোর ফুরি খাইলে পরে আমার জামাই খাইলছে সবই খাইলছে খাইলে পরে আমার হাত দাসে 10:30 দিয়ে পরে হাতলে পরে আমি বসে খাইতাম না পরে আমি হুদ্দা গেছি ঘুমাই পড়ছি হেরা উঠতে পড়ছে আমার হোর আমার হুরি পরে উঠতে বললে পরে আমার হে দরজা মারে বেল মারছে পরে কি করছে আমার হোর আমার হুরি মুহাম্মদ ফিন জামাইরে ধরছে ধরলে পরে হেরা ধরছে হেরা দুই ভাই কারছে হে তো রাতি 11টা কিমা কেটা বাইক মানে মারিছিল সলিডু বেলেডি কাটা কাটি করিছে তার দেউতাকে মুখ ধরিছে তার মাকে মুখ ধরিছে দুটা ভাই মিলি কাটিছে তে কাটা বি তোমার আপনার বিস্কিটবার দিনিয়া আবিলিটামো 3টা বাজে মানে আপনার গম পাইছো বেলেগ মানুষ কথা গম পাইছো আহি যে কৈছে তোমার সলিটো এনেকা কাটা কাটি করিছে হে তো দিতে আমার লগত খবর দেওয়া নাই কাহিনীটো মানে তার সরু লড়াটো যে সরু লড়াটো হোস্টেলত থাকে দুই দিন হল আহা এতিয়া লড়াটোৱে সৰু ল'ৰাটো ডাঙৰ ল'ৰাটো সন্দেহ কৰে তাৰ ঘৈণীয়েকৰ লগত কিবা লেটিপিটি আছে নেকি বুলি কিবা এটা সন্দেহ কৰে এইটো বুলি ছোৱালীটোৰ পৰা মুখৰ পৰা আমি শুনা পাইছোঁ তাৰপিছত যেতিয়া মানে ভাত লৈ কিবা এটা বাহানাটো এটা লাগিব কাটিব হ'লে ভাত খাবি না নাখাবি ছোৱালীটো ক'লে মই এতিয়া নাখাওঁ তাৰপিছত দৰ্জা মাৰি দিলে মাৰি দিয়াৰ পিছত যেতিয়া ব্লেড মাৰি আছে সিহঁতে হালা লগাওঁতে তেতিয়া তাৰ মায়ে আৰু তাৰ দেউতাও কৈছে তাৰ মায়ে গৈ সেনে মুখত চেপা মাৰি ধৰিছে ধৰি সেনে কৈছে হালা নকৰিবি মানুহে শুনিব বোলো হা ছোৱালীটোৰ আকৌ তৎনাইকা হৈ গ'ল তাৰপিছত কি হ'ল ক'ব নোৱাৰিলে তাৰপিছত ইহঁতে কি কৰিলে চিভিলত লৈ গ'ল চিভিলত যেতিয়া লৈ গ'ল নিখেনে সিহঁতে কৈছে এইটো মোৰ নিজৰ ছোৱালী কেনেকৈ কেনেকৈ বনাই বনাই কৈ কেনে সিহঁতে ট্ৰিটমেণ্টটো কৰি লৈ আহিলে ট্ৰিটমেণ্টটো কৰি সিহঁতৰ ঘৰতে লৈ গ'ল যেতিয়া সিহঁতৰ ঘৰত লৈ গ'ল এই ছোৱালী মানুহৰ ঘৰৰ মানুহে গমে নাপায় পিছদিনাখন 3টামান বজাত কোনোবাই আহি কেনে ছোৱালীৰ গাৰ্জেনক আৰু মানে কৈছে যে তোমালোকৰ ছোৱালীটোক কোনোবাই এনেকৈ এনেকৈ বেলেট মাৰি কাটিছে তেতিয়া যেতিয়া গৈছে গৃহনে চাইছে গেটটো বন্ধ তেতিয়া বহুত ভৰি হাতেৰে ধৰিবলৈ গেটটো খোলাইছে খোলাই কেনে লৈ যেতিয়া ছোৱালীৰ ওচৰত গৈছে ছোৱালীটো সিহঁতে নিদিয়ে 70টা চিলাই পৰিছে 11টা জেগাত কাট পৰিছে পিঠি আৰু ধৰক এই জাং ভৰি চৰি মিলাই ধৰক 11টা কাট পৰিছে 71টা চিলাই পৰিছে যৌতুকৰ কাহিনীটো মাকে বোলে কেতিয়াবা কয় যে 2 লাখ টকা কাবিন কৰাইছ কমচেকম 1 লাখ টকাৰ চামানটো কমচেকম লৈ আহিব লাগিছিল এতিয়া ছোৱালীটোৰ মা নাই তাৰ বাপেকটো নাই বুলি কোৱা যায় ওচৰত নাথাকে একদম সৰু সময়ৰ পৰা তাৰ দাদাই পুহিছে এতিয়া তাৰ দাদাৰো মানে আৰ্থিক অৱস্থা ইমান ভাল নহয় যিহেতু সিহঁতৰ পচন্দ হৈছে বিয়া নিছে আৰু তেতিয়া খোজাখুজিও নাই তাৰ মাকে মানে কৈছে যে 2 লাখ টকা কাবিন হৈছে কমচেকম 1 লাখ টকাৰ বস্তু আনিব লাগিছিল কি একদম মানে ইমান চানমুখটো লৈ আহিলা এনেকৈ এনেকৈ কিবা কিবি কথা কাতি হৈছিল এতিয়া আমি থানাত কেছ দিছোঁ ল'ৰা মায়ে ল'ৰাৰ মা ল'ৰাৰ ভাইটো ল'ৰাৰ বাপেক চব পলাত আছে আজি এই ছোৱালীজনীক কুল কোমলীয়া ছোৱালীজনীক বিয়া কৰাই নি দুখীয়া পৰিয়ালৰ আজি এনেধৰণে হালত কৰিছে মৃত্যুমুখলৈ ঠেলি দিছে গতিকে আমি দাবী জনাওঁ আজি চৰকাৰে এনেধৰণে নাৰীৰ মানে সুৰক্ষাৰ কাৰণে আইন ওলাইছে কিন্তু এনে পহুবিলাকে যে এনেকৈ ঘটনা ঘটায় তেওঁৰ কাৰণে আমি গৰিহণা দিছোঁ যে এই পহুবিলাকক কঠোৰ শাস্তি হ'ব লাগে আজি দুখীয়া পৰিয়াল বুলি তেওঁক কিবা নাই নেকি কিন্তু এটা কথা আজি জাগীৰোড পুলিচ প্ৰশাসনে আজি নিৰ্ণয় ভাল ভূমিকা লৈছে পুলিচকো ধন্যবাদ দিবলৈ আজি অ'চি ছাৰ নিজে প্ৰেক্টিকেলি ফিল্ডত আহিছে কিবা যৌতুক লৈ মানে কেচকাল লাগি পেলাই ঘৰত আৱদ্ধ কৰি বেলেটেৰে কাটিছে গতিকে তাৰ মাকে মুখত সোপা মাৰি ধৰিছে বাপেকে প্ৰেজেণ্টেড আছে থকা সত্ত্বেও কিন্তু বেলেটেৰে কাটা হৈছে কোনো বাধা বিঘ্ন দিয়া নাই বৰঞ্চ কি মাকে আৰু হুকুম দি দিছে যে ইয়াক কাটিব লাগে যৌতুকে যৌতুক নিদিয়ে গতিকে আমি ৰাইজে অৱগত হৈছোঁ আৰু ৰাইজে ইয়াৰ বিষয়ে আমি মাত মাতি যাম